बंगाईगांव सन्धानहीन 14 बसरिया किशोर जो 9 फेब्रुआरीते घर ऊल्ज किशोरगढ़ी आज घूरी नाहिल बंगाईगांव जिलार बटामार घटन एया बटामार शालबार लंडी बरवार पुत्र जितु बरवा 9 फेब्रुआरी तारिखे बजार करई गई आज उभति नाहिल किशोरगढ़ी बहुत विचार खोचार कर पिछतो कन्धान नपाले पर लोक किशोर घटना सन्दर्भ इतिम्य बटामारी आरक्षर का चपिसे किशोर पर कदाशय लोक जो किशोरगढ़ी सन्धान पाय निकटवर्ती चकी अथवा 6001202691 नम्बर जानवर पर लोक अनुरोध जाना मंगलवार হেৰি হল আৰু বিশাল হল ওই উখনিতে মানে দুটাকে অলপ গালি দিল গালি দিয়াৰ পিছত অলপ দুইটা মানে ওই থাপৰ দিল থাপৰ দিয়াৰ পিছতে অলপ সময় মানে মানে ৰাগা ৰাগি কৰিয়া ডেৰেজ চেৰেজ কৰিয়া উলিয়া গেল আৰু এলা মানে আজি পৰ্যন্ত দেখা দেখি নাই আৰু কিমান তাৰিখে ওলাই গৈছে 9 তাৰিখ মঙলবাৰ দিনাখন ল'ৰাটোৰ নাম কি জিতু বৰুৱা প্ৰশাসনৰ লগত যোগাযোগ কৰা হৈছে নাই হয় এলা যতে নাথাকক আমি খৰতক আই কৰছোঁ বিচিৰাইছোঁ যতে নাথাকক আহক হয় আপুনি ল'ৰাটো ল'ৰাটো কি ক'ব খোজে ল'ৰা তাকটো ডাকি আছোঁ বাবাতে যতে নাথাকিস কিয় আই ছাৰা তই মাৰ ওচৰত মাৰ উদিছ কৰে দেউতাকৰ উদিছ কৰে আছে এটা বাউ আছে বাউটাৰ উদিছ কৰে কিন্তু ল'ৰাটা আজি কো লাগি মাক দেউতাকৰ কোনো উদিছে নাই লয় ওই যে ক'ত আছে ওই হে জানে থানা দেখান হইল এখান লেখা লেখি দিয়া দরখাস্ত দিয়া হইল বঙাইগাঁৱৰ প্ৰাতুল দেৱ ৰিপৰ্ট নিউজ নেক্সট বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন ডেফোডিল কলেজ অফ হৰ্টিকালচাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয় অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকত জিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অৱ হৰ্টিকালচাৰ যোগাযোগৰ ঠিকনা ক্ষেত্ৰী কলেজ গেট মোবাইল নম্বৰ 9854051202 অথবা 9854323400